জীৱনত বহুত সেঞ্চুৰি দেখিছো, বহুত সেঞ্চুৰি দেখিছো, শচীন তেন্ডুলকাৰ সেঞ্চুৰি দেখিছো, বিৰাট কোহলি সেঞ্চুৰি দেখিছো, ধোনী সেঞ্চুৰি দেখিছো, কিন্তু পেট্ৰলৰ সেঞ্চুৰি আমি কেতিয়াও দেখা নাছিলোঁ। তেখেতে আজি লিখা কথা কৈছে যে ভেকচিন ৰাইজক ফ্ৰীকে দিছোঁ আৰু তেলৰ দাম বাঢ়িব, এইটো হ'ব নোৱাৰে কেতিয়াও। এইটো কেন্দ্ৰীয় মন্ত্ৰী হিচাপে হয়তো ৰামেশ্বৰ তেলী ডাঙৰীয়া নাজানে, গতিকে এইটো হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই এবাৰ সুধি ল'বলৈ তেখেতক মই আহ্বান জনাইছোঁ। তেখেতৰ যি কৈছে ৰাইজে আমাক পইচা দিছে নেকি, ৰাইজৰ ভোটে তেখেতে জয়ী হৈছে, আপুনি হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া সুধিব ভেকচিন ফ্ৰীকে দিছে নে ৰাইজৰ পইচাই দিছে, কাম ৰাইজৰ পইচাই হৈছে নে আপুনি ব্যক্তিগত পইচা দিছে। গতিকে আপোনাৰ এই নিলজ্জ বা এই গৰিহণা যোগে বা এনেকুৱা ধৰণৰ ভাষানে কিন্তু আপুনি যে এজন কেন্দ্ৰীয় মন্ত্ৰী হবাৰ যে স্থান পাইছে এইটো কিন্তু বৰ নিলজ্জ কথা কৈছে, আপোনাক শুধৰাবলৈ বাবে মই অনুৰোধ জনাইছোঁ। অসমবাসী হিচাপে লজ্জিত, কাৰণ অসমৰ পৰা গৈ তেখেতে কেন্দ্ৰীয় যি চৰকাৰ তাত তেখেতক মোদী চৰকাৰ মোদী ডাঙৰীয়া তেখেতক পেট্ৰলিয়াম মন্ত্ৰী দায়িত্ব দিছে আৰু দায়িত্ব দিয়ে অসমৰ এজন এটা গুৰু দায়িত্ব দিছে, আৰু গুৰু দায়িত্ব দিয়াৰ পিছত তেখেতৰ যিখিনি কথা আচলতে এজন অসমীয়া হিচাপে আমি বহুত লজ্জিত, কাৰণ জীৱনত বহুত সেঞ্চুৰি দেখিছোঁ, বহুত সেঞ্চুৰি দেখিছোঁ, শচীন তেণ্ডুলকাৰ সেঞ্চুৰি দেখিছোঁ, বিৰাট কোহলি সেঞ্চুৰি দেখিছোঁ, ধোনী সেঞ্চুৰি দেখিছোঁ, কিন্তু পেট্ৰলৰ সেঞ্চুৰি আমি কেতিয়াও দেখা নাছিলোঁ এই জীৱনত, আৰু দেখিছোঁ সেইবিলাক সেঞ্চুৰি দেখোঁতে আমি আনন্দ উপভোগ কৰিছিলোঁ। আজি আমি পেট্ৰলৰ সেঞ্চুৰি দেখিও আমি আনন্দ উপভোগ কৰিবলগীয়া নিচিনা হৈছে তেখেতৰ কথাত, আৰু তেখেতে যিটো কথা কৈছে বোলে পেট্ৰলৰ দাম বাঢ়িবই, আচলতে এইটো কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে, নিন্দা গৰিহণাযোগ্য চৰকাৰ। তেখেতে এটা কথা বক্তব্য আগবঢ়াব লাগিছিলে কি ধৰণে আচলতে পেট্ৰলৰ দাম কমাব পাৰি বা জি এছ টি তেখেতে 28 টকা লৈছে। তেখেতে এটা কথা কৈছে ইলেকশ্যনৰ আগত আমি 2 টকা কমাই দিলোঁ, মানে নিৰ্বাচনটো পাৰ কৰিবলৈ তেখেতে 2 টকা কমাই দিছিলে নেকি, এইটো নিৰ্বাচনৰ ইচ্যু আছিলে নেকি, বা নিৰ্বাচনত তেখেতে জয়ী হ'ব কাৰণে 2 টকা কমাই দিছিলে নেকি, জি এছ টিটো 28 টকা লৈছোঁ বোলে আমি 2 টকা কমাই দিছোঁ। আৰু লগতে আৰু এটা কথা কৈছে ভেকচিনৰ কথা, যে আমি ভেকচিন ল'বলৈ কোনোবাই পইচা দিছে নেকি, এইটো তেখেতে ডাঙৰ এটা কথা কৈছে, কিন্তু এইটো তেখেতে ক্ষমা বিচাৰিব লাগিব অসমবাসীৰ ওচৰত 100% বিচাৰিব লাগিব, নহ'লে কিন্তু ইয়াৰ বিৰুদ্ধে তীব্ৰ গণতান্ত্ৰিক প্ৰতিবাদ গঢ়ি তোলা হ'ব। যিমানবিলাক কাম হৈছে, আজি ৰাস্তা ঘাট যদি কাম হৈছে ৰাইজৰ পইচা হয়, আজি যদি স্কুল নিৰ্মাণ হৈছে ৰাইজৰ পইচা হয়, চব ৰাইজৰ ৰাজহ, যিটো ৰাইজৰ যিটো জি এছ টি বা যি টেক্সেই নহওক ৰাইজৰ ৰাজহ গ্ৰহণ কৰি পিনে সকলোখিনি কাম কৰিছে, কোনো কাৰো পকেটৰ পইচা দিয়া নাই, ৰামেশ্বৰ তেলী ডাঙৰীয়াও কোনো পকেটৰ পইচা দিয়া নাই, মানে ৰাইজে পইচা দিয়া নাই, তেখেতে ব্যক্তিগত পইচা দিছে নেকি। আৰু ভেকচিন যিটো বস্তু আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আমাৰ কৈছে যে ৰাইজে আৰোগ্য নিধিলে যিখিনি টকা অনুদান হিচাপে আগবঢ়াইছে 600 কোটি টকা, তাৰ পৰা 18 বছৰ ওপৰৰ যিখিনি প্ৰথমে 45 বছৰ ওপৰৰ যিখিনি ভেকচিন আছিলে তাৰ টকাই ক্ৰয় কৰিছিলে, আৰু এতিয়া 18 বছৰ ওপৰখিনি ক্ৰয় কৰিছে, তেখেতে নাজানে নেকি সেইখিনি কথা। গতিকে তেখেতে আজি লিখা কথা কৈছে যে ভেকচিন ৰাইজক ফ্ৰীকে দিছোঁ আৰু তেলৰ দাম বাঢ়িব, এইটো হ'ব নোৱাৰে কেতিয়াও, কেতিয়াও হ'ব নোৱাৰে, মানে তেখেতে এই কথা তুলনা কৰিছে ভেকচিনৰ লগত পেট্ৰলৰ কেতিয়াও দাম নাবাঢ়ে। ভেকচিন হ'লে এটা মহামাৰী হয়, হঠাৎ আহিছে, তাৰ প্ৰতিষেধকভাৱে বেজী নিৰ্মাণ কৰিছে, এইটো চৰকাৰৰ দায়িত্ব আছে যে জনসাধাৰণক ভেকচিন ফ্ৰীকে দিব লাগে, কিন্তু অসম চৰকাৰে অসমৰ জনসাধাৰণৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ৰাইজে আগবঢ়োৱা যি বৰঙণি তাৰ পৰা তেওঁ ক্ৰয় কৰি আনিছে, এইটো কেন্দ্ৰীয় মন্ত্ৰী হিচাপে হয়তো ৰামেশ্বৰ তেলী ডাঙৰীয়াই নাজানে, গতিকে এইটো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই এবাৰ সুধি ল'বলৈ তেখেতক মই আহ্বান জনাইছোঁ। আৰু দ্বিতীয়তে তেখেতৰ যি কৈছে ৰাইজে আমাক পইচা দিছে নেকি, ৰাইজৰ ভোটে তেখেতে জয়ী হৈছে, ৰাইজৰ টকাই সকলো কাম হৈ আছে, কোনো কাৰো ব্যক্তিগত পইচা দিয়া নাই, গতিকে তেখেতে অসমবাসীৰ ওচৰত কিন্তু এইটো ক্ষমা বিচাৰিব লাগিব, স্পষ্ট কথা। আৰু অতি শীঘ্ৰে মই কেন্দ্ৰীয় চৰকাৰক আহ্বান জনাইছোঁ আপোনালোকে পেট্ৰলৰ দাম মূল্যবৃদ্ধি কমাবই লাগিব, কাৰণ 100 ঘৰ যেতিয়া অতিক্ৰম কৰিলে আৰু কি থাকিলে, সেইখন চৰকাৰে যদি উন্নয়নমূলক কাম কৰিছোঁ বুলি কয় কৰোণা মহামাৰীৰ সময়ত ৰাইজ জৰুলা অৱস্থালৈ যোৱাৰ পিছত, কাৰণ পেট্ৰলৰ দাম বঢ়াৰ লগে লগে ডিজেলৰ দাম বঢ়াৰ লগে লগে তেওঁলোকে নাজানে নেকি প্ৰতিটো বস্তুৱে দাম পায়, অকল এজন ধনী শ্ৰেণীৰ ব্যক্তি এখন গাড়ী চলাব যদি পাৰিছে তাত পেট্ৰল ভৰাব পাৰিছে বুলি ক'লে নহ'ব, ইয়াত সম্পূৰ্ণ মানুহৰ দৈনন্দিন জীৱনৰ যিখিনি সামগ্ৰী আলু দাইল পিঁয়াজ যিখিনি আছে তাৰ সকলো মূল্যবৃদ্ধি হৈ যায়, সেইটো তেখেতে উপলব্ধি কৰিছে নে নাই কৰা, সেইখিনিহে সাধাৰণ ৰাইজৰ কাৰণে, ধনী শ্ৰেণীৰ মানুহৰ কাৰণে একো নাই। গতিকে মই ৰামেশ্বৰ তেলী ডাঙৰীয়াক মই প্ৰশ্ন কৰিছোঁ আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি, আপুনি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া সুধিব ভেকচিন ফ্ৰীকে দিছে নে ৰাইজৰ পইচাই দিছে, কাম ৰাইজৰ পইচাই হৈছে নে আপুনি ব্যক্তিগত পইচা দিছে, গতিকে আপোনাৰ এই নিলজ্জ বা এই গৰিহণা যোগে বা এনেকুৱা ধৰণৰ ভাষানে কিন্তু আপুনি যে এজন কেন্দ্ৰীয় মন্ত্ৰী হবাৰ যে স্থান পাইছে এইটো কিন্তু বৰ নিলজ্জ কথা কৈছে, আপোনাক শুধৰাবলৈ বাবে মই অনুৰোধ জনাইছোঁ।